হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলোৱে বহুত বেছি ভালে আছে। আৰু যোৱাটো ব্লগত আপোনালোকক দেখুৱাইছিলোঁ যে আমি দীঘাত আছিলোঁ আৰু আজি আহি পালোঁ কলিকতালৈ। আৰু কলিকতাৰ স্পেচিয়েল য়েল্ল' টেক্সিত উঠি এয়া হাওৰা ব্ৰিজেদি আমি গৈ আছোঁ। আৰু ইয়াত দেখিছে নহয়, এইখন হাওৰা ব্ৰিজ। আৰু ইয়াত একেবাৰে পুৰণি পুৰণি ঘৰবিলাক চাই সঁচাকেই বহুত বেছি ভাল লাগে। আৰু ইয়াকে মই চাবলৈ আহিছোঁ, কাৰণ পুৰণি বস্তুবোৰ চাই সঁচাকেই বহুত বেছি মই ভাল পাওঁ। আৰু ব্লগটো শেষলৈকে চাব, বহুত মানে দেখুৱাব লগা বস্তু আপোনালোকক দেখুৱাওঁ, মই নিজেও চাম আৰু আপোনালোককো দেখুৱাম। তেতিয়াহ'লে ব্লগটো এতিয়া পৰা আৰম্ভ কৰিছোঁ। মই ভানু, মোৰ চেনেল ভানু ব্লগছলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আহক ব্লগটো এতিয়া আৰম্ভ কৰোঁ। আৰু ফাইনেলি আমি আহি পাই গ'লোঁ ৰুম। আৰু এইখন হোটেলৰ নাম হ'ল হোটেল পেলেচ। আৰু সোমাই বোলো প্ৰথমতে ৰুম টুৰটো আপোনালোকক দি দিওঁ, নহ'লে পিছত দেখিবলৈ বেয়া হৈ যায়গৈ আৰু শেষত দিম বুলি ভাবিলে থাকি যায়। বাথৰুম, আৰু ফ্ৰেছ হৈ আমি ওলাই আহিলোঁ, বোলো কিবা এটা খাই লওঁ। আৰু সময় বহুত হৈ গ'ল, মানে গধূলি 4টা বাজিলে। আৰু 4টা বাজিলে চাবলগীয়া বস্তুবিলাক বন্ধই হৈ যায় বুলি ক'লে। আৰু ৰৈ এয়া ব্ৰিটিছ দিনৰ ঘৰবিলাক চাই আছোঁ, সঁচাকৈ বহুত বেছি ভাল লাগিছে। আৰু এইটো বহুত পুৰণি চাৰ্চ, আমাৰ হোটেলখনৰ কাষতে আছিলে। আৰু চাওকচোন, চাৰ্চটো ইমান পুৰণি হয়, 1866তে বনাইছিলে। আৰু তাৰ কাষতে যে তন্দুৰী ৰুটি বনাই আছিলে, দেখি আৰু থাকিব নোৱাৰিলোঁ। গৰম গৰম তন্দুৰী ৰুটি খাবলৈ আহিলোঁ। আৰু পিছফালে যে ঘৰটো আছিলে, সেইটো এটা ডাঙৰ মিউজিয়াম হয়, আপোনালোকক দেখুৱাম। আৰু তন্দুৰী ৰুটি আৰু চলে একদম খাই ল'লোঁ, সঁচাকৈ বহুত টেষ্টি আছিলে। তাৰপিছত আহি গ'লোঁ খাবলৈ এয়া লেচি। আৰু কলিকতাৰ লেচি সঁচাকেই বহুত বেছি টেষ্টি হয়। কলিকতাত ৰাতি আমি অনাই বনাই ঘূৰি ফুৰিছোঁ, কাৰণ গধূলি হৈ গ'ল আৰু চব বন্ধ হৈ গ'ল, সেইবাবে এনেই বহি আছোঁ, অ'টোত বহি ঘূৰি ফুৰি আছোঁ। সঁচাকৈ বহুত বেছি ভাল লাগিছে। আমি ক'ত আছোঁ জানেনে? এইয়া দেখাই আছোঁ, এইয়া ৰাতিৰ বিউটি। ৰাতি সোমাবলৈ নিদিয়ে, কিন্তু আপোনালোকক ৰাতিৰ বিউটি আপোনালোকক দেখুৱাওঁ। আহক দেখাই আছোঁ। আৰু এয়া হ'ল ভিক্টৰিয়া মেমৰিয়েল। আৰু ৰাণী ভিক্টৰিয়াৰ স্মৃতিত এয়া বনাইছিলে। আৰু দিনত চাবলৈ সঁচাকৈ বহুত বেছি ধুনীয়া, আপোনালোকক দিনত দেখুৱাম। আৰু বাহিৰৰ পৰাই চাই আমি এয়া চাট খাবলৈ আহিলোঁ। আৰু কলিকতাৰ চাট সঁচাকৈ খাবলৈ বহুত টেষ্টি। আৰু ৰাতিৰ কলিকতা কেনেকুৱা বিজি লাইফ এটা হয় আপোনালোকক দেখুৱাম। হোটেল তৰ্ণি এতিয়া ইমান ধুনীয়া, ৰ'ব দেই। এয়া শুনো, চিটিং এৰিয়াও আছে, বঢ়িয়া একদম। কাপোৰ মেলিবলৈ আহিছোঁ আমি, আৰু ওপৰৰ পৰা আপোনাক দেখুৱাই। আৰু এইখন হোটেল আৰু এইখন গেট, এইখন গেটেদি সোমাই আহিব লাগে। আৰু এই ঘৰটো বোলে 200 বছৰ পুৰণি, কোনোবা জন মানে ব্ৰিটিছ দিনৰ জন বুলি কোৱা মানুহজনৰ আছিলে। আৰু এয়া দেখিছেনে, সৎখতি তেতিয়াৰ দিনৰে বনোৱা। আৰু ঘৰটো মেৰামতি কৰি থকা হোৱাৰ বাবে বহুত ধুনীয়া হৈ আছে। আৰু এতিয়া ওপৰলৈ কাপোৰ মেলিবলৈ আহিলোঁ আমি, দুটামান কাপোৰ ধুই দিছিলে। ওপৰত কাপোৰ মেলাৰ সুবিধাও বৰ ধুনীয়াকৈ আছিলে। আৰু ওপৰৰ পৰা দেখিছেনে, পৰিৱেশটো ইমান ধুনীয়া। আৰু আমি এনেকৈ কাপোৰ মেলি তাৰপিছত আমি ফুৰিবলৈ যাম। আৰু এতিয়া মুখৰখিনি আপোনালোকক দেখুৱালোঁ, অঁ কি ওপৰৰখিনি দেখুৱালোঁ, আৰু মুখৰ ফালে আপোনালোকক দেখুৱাম, ৰাতিকে দেখুৱাম, যেতিয়া দেখিবলৈ ভাল হ'ব লওক তেতিয়ালৈ। আৰু এইটো এটা মিউজিয়াম হয়, বহুত ডাঙৰ। এইটো এটা আগতে চাগে ব্ৰিটিছ দিনৰ ঘৰে আছিলে, আৰু এইটো মিউজিয়াম কৰিলে। আৰু ইয়াত মানে ভিডিঅ' কৰা এলাও নাই, সেইবাবে ভিডিঅ' কৰা নাই। আৰু ইয়াত বহুত ৰজাৰ দিনৰ বস্তু আছিলে, আৰু এনিমেলছবিলাকৰ বনছ আছিলে, আৰু বহুত বস্তু আছিলে, কিন্তু ভিডিঅ' কৰিব নোৱাৰিলোঁ। কিন্তু বহুত ডাঙৰ আৰু দীঘল, বহুত সময় লাগিলে চাবলৈ। প্ৰথমবাৰ এতিয়া মেট্ৰ'ত যাম, মাটিৰ তলত চাম দেই। আহি আছোঁ টিকট কটা, গোটেই আপোনালোকে দেখুৱাই থাকিম, চাই থাকিব সেইবাবে।
আৰু ইয়াত মেট্ৰ' থকাৰ কাৰণে বহুত সুবিধা হৈছে, এটা ঠাইৰ পৰা এটা ঠাইলৈ যাবলৈ বহুত কম খৰচতে যাব পাৰি। আৰু আমি এতিয়া যাম পল চাৰ্চটোলৈ, আৰু 10 টকা এয়া এখন এখন টিকটত, আৰু এনেকৈ টিকটটো লগাই দিব লাগে তেতিয়া দুৱাৰখন খোলা যায়। আৰু যেতিয়া আমি নামিম টিকটটো সোমোৱাই দি থৈ আহিলেই হৈ গ'ল, তাৰপিছত আকৌ আহিলে টিকট কাটিব লাগিব, সেইবাবে বহুত সুবিধা। আৰু প্ৰথমবাৰ মেট্ৰ'ত উঠিম, সঁচাকৈ বহুত বেছি ভাল লাগিছে। আৰু এনেকৈ মানে লোকেল মানুহখিনি যিখিনি চাকৰি কৰে বা কিবা বিজনেছ কৰে, মানে এনেকৈ ট্ৰেইনখনত আহিবলৈ সঁচাকৈ বহুত সুবিধা, বহুত কম পইচাত অহা যোৱা কৰিব পাৰি, আৰু বহুত স্পীডত যায় ট্ৰেইনখন। বহুত এতিয়া আমি ক'ত পালোঁ দেখিছা নাই, এইয়া বহুত ওখ, এইটো তাৰকা গৃহ। আমি যোনটো প্লেনেটৰিয়াম কম গুৱাহাটীত আছে, এইটো ইয়াত আছে। আৰু আমি এতিয়া প্লেনেটৰিয়াম মানে এইটো তাৰকা গৃহটো চাবলৈ নাযাওঁ, এতিয়া আমি কি চাবলৈ আহিছোঁ জানে, এইয়া চাৰ্চটোত। বহুত ডাঙৰ চাৰ্চ হৈ গ'ল, আপোনালোক ভিতৰলৈ লৈ যাওঁ। আৰু কলিকতালৈ আহিলে আপুনি ফৰেনাৰ দেখা পাবই, আৰু ইয়াত মানে ইণ্ডিয়ানবিলাকৰ কাৰণে প্ৰাইচটো কম, আৰু ফৰেনাৰবিলাকৰ কাৰণে প্ৰাইচটো বহুতখিনিয়ে বেছি হয়। আৰু এইটো হ'ল পল চাৰ্চ, আৰু এই চাৰ্চটো ইণ্ডিয়াৰ বহুত বছৰ পুৰণি চাৰ্চ হয়, আৰু এইটো ব্ৰিটিছ দিনতেই বনোৱা চাৰ্চ হয়, কিন্তু মেৰামতি কৰি থকা বাবে বহুত ধুনীয়া। ভিতৰত ভিডিঅ' কৰিব নিদিয়ে, কিন্তু ভিতৰত সোমাই এটা বহুত শান্ত পৰিৱেশ, মানে বহুত ভাল লাগিছে গৈ। আৰু ওচৰতে ইমান ধুনীয়াকৈ ফুলনি পাৰি কৰি ৰাখিছে, আৰু চাৰ্চটোত আহি সঁচাকৈ বহুত বেছি ভাল লাগিলে। এতিয়া আমি যাম ভিক্টোরিয়া মেমৰিটো চাবলৈ, আৰু বলক আপোনালোকক দেখাওঁ ব্লগবিলাক কেনেকৈ দিওঁ কি কৰোঁ নাজানো, আধা লাগে বলগা লগাই দি থাকিম। ঠিক আছে, কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব নাপাহৰিব কিন্তু। আৰু এইটো তাৰকা গৃহ পল চাৰ্চৰ কাষতে আছিলে, আৰু আমি চাবলৈ নোসোমালোঁ, বাহিৰৰ পৰাই চালোঁ। আৰু তাৰ কাষতে আইচক্ৰীম আছিলে, ধুনুমণি আৰু নোখোৱাকৈ থাকিবনে বাৰু, খানা মেইন ন, খানা মেইন ন, 50 টকা এজনৰ। মানুহ দেখিছানে বহুত বেছি ভিৰ, আৰু বহুত দেৰি লাইন ধৰাৰ পিছত আমি টিকট কাটিব পাৰিলোঁ, এজনৰ 50 টকাকৈ ল'লে। আৰু ৰাতি আপোনালোকক দেখুৱাইছিলোঁ যে একদম ৰাতিৰ পৰিৱেশ চাওক আৰু এতিয়া দিনৰ পৰিৱেশ চাওক, সঁচাকৈ বহুত ধুনীয়া লাগিছে, আৰু মানুহ সঁচাকৈ বহুত বেছি ভিৰ। আৰু এটা বস্তু আপোনালোকক দেখুৱাওঁ আহক, আৰু এই চাউণ্ডটো শুনিছেনে, এনেকৈ পাথৰবিলাক দিয়া আছে, আৰু খোজকাঢ়ি গ'লে এনেকৈ মাতটো ওলায়, আৰু ব্ৰিটিছ দিনৰে এয়া পাথৰ দিয়া। আৰু কলিকতালৈ আহি ফেমাছ ভিক্টোরিয়াল মেমৰিয়েল হলটো নেচালে জানো হ'ব, কলিকতাত এই ভিক্টোরিয়াল মেমৰিয়েল চাবলৈ আহি ব্ৰিটিছ কালৰ বহু কথা জানিব পৰা যায়। আৰু ভিক্টোরিয়াল মেমৰিয়েল হোৱাইট মাৰ্বলছ দি বনোৱা এই ঘৰটো সঁচাকৈ বহুত ধুনীয়া, আৰু এই ঘৰটো পুৰা বগা মাৰ্বল দিয়ে বনাইছে, আৰু ইয়াত ৰাণী ইউজ কৰা গোটেই বস্তুখিনি সংগ্ৰহ কৰি ৰখা হৈছে। আৰু এই ঘৰটো বনাওঁতে 15 বছৰ সময় লাগিছিলে, আৰু 1.5 কোটি লগা বুলি কৈছে এই ঘৰটো বনাওঁতে, আৰু গোটেই পইচাখিনি আমাৰ ভাৰতৰ মানুহৰ পৰাই সংগ্ৰহ কৰি লৈছিলে। আৰু ৰাণী ভিক্টোরিয়াৰ সময়তে ইউজ হোৱা বন্দুক, তৰোৱাল, পেইণ্টিং আৰু বহুতো হিষ্টৰিকেল বস্তু ইয়াত দেখা পোৱা যায়। গোটেইবোৰ যিহেতু ভিডিঅ' কৰা মানে সম্ভৱ নহয়, সেইবাবে অকণমান অকণমান আপোনালোকক দেখুৱাইছোঁ। আৰু ইংৰাজৰ শাসনকালত ৰাণী ভিক্টোরিয়াই কি কি বস্তু আছিলে, মানে গোটেইখিনি বস্তু ইয়াত সংগ্ৰহ কৰি ৰাখিছে। এয়া দেখিছে নহয়, ডায়েৰী হয় নেকি, নহয় কাৰাবন্দী, পাতা, তাৰিখ, কাষতে এনেকৈ ঘোঁৰা গাড়ীবিলাক আছিলে, উঠিব পাৰি অকণমান ঘূৰাই। আৰু আমি নুঠিলোঁ, চালোঁৱে, তাৰপিছত ইমান ভোক লাগিলে, ৰোল আৰু চাওমিন এনেকৈ লৈ ল'লোঁ, খাবলৈ ইমান টেষ্টি আছিলে, মনে মানে কলিকতা আহি পূৰা খাইছে আৰু, আৰু সঁচাকৈ খাবলৈ বহুত ভাল আছিল। আৰু তাৰপিছত আমি চাব আহিলোঁ এয়া প্ৰিন্সেপ ঘাট, আৰু এইখন দলংখন যে দলংখনৰ নাম হ'ল বিদ্যাসাগৰ সেতু, আৰু এই প্ৰিন্সেপ ঘাটটো ব্ৰিটিছ দিনৰে বনোৱা হয়, এয়া এইখন সেতু, আৰু নদীখনৰ নাম হ'ল হুগলি ৰিভাৰ, আৰু এইখন ভাগীৰথী গংগা বুলিও কোৱা হয়। আমি এতিয়া নাৱত উঠি ফাৰ্ষ্ট টাইম, আগতে উঠা নাই,
সঁচাকে পরিবেশটো বহুত বেছি ধুনীয়া লাগিছে। আগতে টিভিত এনেকে দেখি আছিলোঁ আৰু আজি এতিয়া নিজে অনুভৱ কৰিব পাৰিছোঁ। আৰু এখন নদীতে হাওৰা ব্ৰিজটো আছে, যোনটো হাওৰা ব্ৰিজটো ব্ৰিটিছ দিনত বনোৱা আছিলে সেইখন দলং, আৰু এইখন নতুনকে বনাইছে বিদ্যাসাগৰ সেতু। কেনেকুৱা লাগিছে? আপুনি উঠিছে ধুনীয়া, ফাৰ্ষ্ট টাইম কোৱা ফিলিং কিয়? ফাৰ্ষ্ট টাইম উঠিছে। আৰু গধূলিৰ পৰিৱেশখন চাওকচোন, ইমান বেছি ভাল লাগিছে, আপোনালোকক ভাষাৰে বুজাব নোৱাৰোঁ, সঁচাকৈ বহুত বেছি ভাল লাগিছে। আৰু তাৰপিছত ওলাই আহিয়ে এয়া আমি মেংগ' চেক খাব ল'লোঁ, আৰু সঁচাকৈ ইমানেই টেষ্টি আছিলে মেংগ' চেকটো। আৰু ইয়াত দেখিছোঁ কি কি দিছিলে, আৰু আজি গোটেই দিনটো কি কি কৰিলোঁ আপোনালোকক দেখুৱালোঁ। তাৰপিছত আমি আহি গ'লোঁ আমাৰ হোটেললৈ, হোটেল পেলেচত। আৰু আপোনালোকক যিহেতু ৰাতিৰ ভিউ আপোনালোক দেখুৱাম বুলি কৈছিলোঁ, আহক আপোনালোকক অকণমান দেখুৱাওঁ। এইখন হোটেলতে আমি আছোঁ, আৰু আজি ব্লগটো মই ইমানতে শেষ কৰিছোঁ। তেতিয়াহ'লে যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ ছাবস্ক্রাইব কৰি যাব। এইয়া আমি পাই গ'লো ৰুম এতিয়া, আৰু চেণ্ডেল দুযোৰ কিনিলোঁ, বৰাই আৰু এযোৰ, এনেকুৱা এযোৰ কিনিব মন আছিলে, এযোৰ হেৰাই গ'ল, দুযোৰ পালোঁ।